বিহুৱান সকললৈকে ভোগালী বিহুৰ বহুত বহুত শুভেচ্ছা জনালোঁ আৰু মই গা পা ধুই ৰেডি হৈ বৰ্তমান আহিছোঁ পাকঘৰত মানে ৰান্ধনীঘৰত চাহ খাওঁ বুলি ক'লে আৰু মা দেউতাহঁতে গা ধুবলৈ গৈছে তাৰপিছত আচলতে আমাৰ যিখিনি পৰম্পৰাগত নিয়ম চলি আছে আগরপ্রাই ধরনের সকালের কারণে চেষ্টা করে থাকা হয়েছে আর এই সকল সময় অনুমান আসল আপনার শেয়ার করি মানে বাণীবদ্ধ করে রাখি থাকে বুলি কয় যে রাখি থাণেহে আসল ভিডিওটি বনোয়া হয়েছে যাতে ভবিষ্যতে কিছু বস্তু যদি হেরাই যায় সেই বস্তুবটির জড়িয়ে আমি চাবলে পাঁও সেই উপলক্ষে ভিডিওটি করে রখা হয়েছে করো বলে ভাবি আর আপনাদের শেয়ার করেছি কেনাবলে আহক আমাৰ লগতে আমাৰ ঘৰখনৰ ভোগালী উৎসৱ আপোনালোকৰ লগত শ্বেয়াৰ কৰক ব্ৰহ্মী জীৱ যন্ত হম ৰাম ৰাম ৰাম

আৰু এনেধৰণে পৰ্বসমূহ আগবাঢ়ি গৈ আছে আপোনালোকৰ লগতো শ্বেয়াৰ কৰিছোঁ আৰু এতিয়া মই ব্যস্ত হৈ গৈছোঁ প্ৰসাদখিনিৰ ব্যৱস্থা কৰাত মানে মায়ে নামঘৰৰ পৰা উলিয়াই দিলে তাৰপিছত মই এনেধৰণেই গোটেই ঠিক কৰি লৈ মানে লগতে আছে মোৰো জা তেখেতেও মোক সহায় কৰি দি আছে আৰু মই এনেধৰণেই সকলোলৈকে প্ৰসাদৰ ব্যৱস্থা কৰিবলৈ লৈছোঁ আচলতে ৰাতিপুৱা চাহ নোখোৱাৰ আগতেই শৰাইখন যেতিয়া নামঘৰৰ পৰা উলিয়াই দিয়ে মায়ে শৰাই কৰাৰ পিছত তাৰপিছত সকলোকে মই এনেধৰণে প্ৰসাদসমূহ বিতৰণ কৰি দিওঁ মানে ঘৰৰ পৰিয়াল আৰু যিমানখিনি আহে আজি আমাৰ ঘৰলৈ সকলোকে এনেধৰণে প্ৰসাদ প্ৰথমতে দিয়া হয় আৰু এয়া হৈছে চুঙা পিঠা ৰাতি এনেধৰণে পুৰি থৈ দিয়া হৈছিলে আৰু মা আৰু যা লাগি গৈছে ৰাতিপুৱাইপাই চুঙা পিঠা ফলাত দেখিছে নহয় কটা বাঁহৰ চুঙা আচলতে খাবলৈ খুব ধুনীয়া হয় বৰ ধুনীয়াকৈ এৰি যায় মানে বাঁহৰ পৰা আৰু যিটো বাঁহৰ মানে চ'চ থাকে বুলি কয় সেই চ'চটো পিঠাৰ লগত লাগি যায় আৰু ধুনীয়া হৈ যায় গোটা গোটা খাবলৈ খুব ধুনীয়া এটা ধুনীয়া বাঁহৰ কোমল বাঁহৰ ছেট এটাও পায় খুব ভাল লাগিলে আৰু গোটেইখিনিয়ে লগ হৈ এনেধৰণে ৰাতিপুৱাই আমি জলপান খালোঁ তাৰপিছত আমাৰ কিৰণ বাই আছিলে মই কিৰণ বাইকো দেখুৱাইছে এগৰাকী আমাৰ ঘৰৰ এগৰাকী মেইন সদস্য কিৰণ বাই আৰু তেখেতক মই বিহু বুলি সৰুকৈ গিফ্ট এটা দিলোঁ তাই আচলতে গিফ্ট দিলেও বৰ ধুনীয়াকৈ বাকচত থৈ দিয়ে নিপিন্ধে তাইক মই কৈছোঁ বোলে বাকচত থৈ নিদিবি গিফ্ট দিছোঁ ভালদৰে পিন্ধিবি আৰু এনেধৰণেই আয়োজন হৈছিলে আৰু এয়া দেখুৱাইছোঁ মই আমাৰ বিহু নাৰিকল দিয়া পিঠা নাৰিকলৰ লাড়ু পিঠাগুড়ি লাডু এয়া ঘৰত ভাল পেৰা চুজি বিস্কুট আৰু মোৱা পিঠা পিঠা আৰু এয়া হ'ল দৈ ভাজা দৈ গাখীৰ নাৰিকলৰ চিৰা লগতে আমাৰ ভোগালী বিহুৰ বিশেষ জলপান বিধ হৈছে চুঙা পিঠা লগতে আছে গুড় আপোনালোকে এনেধৰণে খায়নে আমি মানে চুঙা পিঠাৰ কাৰণে ৰখি থাকোঁ আৰু উৰুকাটোলৈ আৰু এনেধৰণেই ৰেডি কৰিলোঁ দালিখন

আৰু লাডু বিঘে লাডু বাৰু মোৰো অলপ ভাল আছে বাকীখিনি মাৰ এই দুভাজাতো ময়ো বনালোঁ বাৰু এইটো চুজি পিঠা মায়ে চুজিত বিস্কুট মায়ে বনাইছে আৰু এই মোৱা পিঠাটো ময়ে বনাইছোঁ বাৰু ভাল হৈছে আৰু এইটো নাৰিকলৰ চিৰা মায়ে বনাইছে দুই গাখীৰ আৰু এইটো হৈছে আমাৰ উৰুকাৰ মেইন আচলতে আমাৰ ভোগালী বিহুৰ মেইন হৈছে চুঙাল পিঠা আৰু চুঙাল পিঠাৰ লগত আছে গুড় গুড় মানে চূড়া আমি দৰমন চূড়া বুলি কওঁ কিছুমানে গুড় বুলি কয় সেইকাৰণে এনেধৰণে আপোনালোকক দেখুৱাল কেনেকুৱা জনাবলৈ নাপাহৰিব আৰু আমি দুয়োগৰাকী ব্যস্ত হৈ আছোঁ পাকঘৰত আলহীও যিহেতু আহিছে খুব ভাল লাগিছে বিহু বুলি যদি কোনোবা আলহী আহে খুব ভাল লাগে মামাহঁত আহিছে আৰু মামাৰ ল'ৰাও আহিছে সি বহুদিনৰ মূৰত আহিছে সি তেনেকৈ নাহে আচলতে কৰ্মব্যস্ততাৰ কাৰণে আহিবও নোৱাৰে দিয়কচোন আৰু আজি আহিছে বিহু বুলি খুব ভাল লাগিছে আচলতে উৎসৱ পাৰ্বণতেই মানুহ আলহী অতিথি অহাৰ দিন আৰু সেইকাৰণে খুব ভাল লাগিলে বিহুৰ খেলত পুৰস্কাৰ নাপালে তাৰ কাৰণে মানে একদম দুখ লাগি গৈছে ল'ৰাটো আচলতে পুৰস্কাৰ পোৱাটো ডাঙৰ কথা নহয় অংশগ্ৰহণ কৰাটোহে ডাঙৰ কথা গতিকে এটা কোচ মই বুজাইছোঁ বোলে অংশগ্ৰহণ কৰিছে সেইটোৱে বহুত ডাঙৰ কথা আৰু পুৰস্কাৰ পাব আৰু নেক্সট টাইম হয় নাই নেক্সট টাইম খেলিলে পাবা আৰু এজন অতিথি হ'ল আমাৰ নৰেণ দাদা হাতী চলাইছিলে আৰু তেখেতে সাধু কৈ আছে আৰু আমাৰ সৰিয়হ খিনি দেখিছেনে ইমান ধুনীয়াকৈ ফুলিছে আৰু একদম মৌ মাখিৰ ইমান ধুনীয়া গুণগুণনি আপোনালোকে শুনকচোন গুণ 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 গুণৰ হয় আমি দিনত এতিয়া ওলাই আহিলো মানে সুইট হাতৰ ঘৰলৈ যাওঁ বুলি আৰু আজি তেনেকুৱা কথা জনাবলৈ নাপাহৰিব আৰু ওলাইহি দেখিলোঁ খেলপথাৰত খেল হৈ আছিলে আচলতে আজিকালি ল'ৰা ছোৱালীবিলাক ওলাই নাহে খেল ধেমালি কৰিবলৈ আমি কিন্তু সৰু দিনত খেল ধেমালি বহুত কৰিছিলোঁ এতিয়া ল'ৰা ছোৱালী আচলতে ওলাই আহিবলৈ টান পায় আৰু যিখিনি ল'ৰা ছোৱালী ওলাই আহিছিলে সেইখিনি লৈ কিনেই মাঘৰ বিহুৰ খেল ধেমালি অনুষ্ঠিত হৈছিলে আৰু ইয়াত দেখিছেনে পাঞ্জা খেল হৈ আছে আচলতে ৰোমাঞ্চকৰ খেল এটি পাঞ্জা খেল আপোনালোককো দেখুৱাইছোঁ অকণমান পৰিৱেশ আৰু গধূলি আহিলে আমাৰ পেহীহঁতৰ ঘৰৰ পৰিয়ালটি খুব ভাল লাগিলে বিহু বুলি তেওঁলোক আমাৰ ঘৰলৈ আহিলে আচলতে এনেকৈ আলহী অতিথিবিলাক আহিলে খুব ভাল লাগে আৰু আমাৰ ওচৰৰে আমাৰ দাদা বহুহঁতো গধূলি আহিলে আৰু জুইৰ আড্ডা আচলতে ঠাণ্ডাৰ দিনৰ যি আমাৰ জুইৰ আড্ডা আচলতে বৰ গমগমীয়া হৈ পৰিছিলে খুব ভাল লাগিছিলে পৰিৱেশটো সেইকাৰণে আপোনালোকৰ লগতো শ্বেয়াৰ কৰিলোঁ আৰু ফটো চুটৰো কিছুমান ফটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ বিহু উপলক্ষে গতিকে কেনেকুৱা পালে আপোনালোকে জনাবলৈ নাপাহৰিব আজিলৈ বিদায় লৈছোঁ অন্য নতুন ভিডিঅ' লৈ অহাৰ প্ৰতিশ্ৰুতিৰে তেতিয়া এতিয়ালৈকে চাই থাকিব মিতালী চহৰে ইউটিউব চেনেল বাই বাই টেক কেয়াৰ লাভ ইউ অল